মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আৰু সন্মানীয় গাৰ্জেনসকল যেহেতু আজি মেট্ৰিকৰ ৰিজাল্ট ঘোষণা কৰা হল তেতিয়া আপোনালোকে কেনেকৈ ৰিজাল্ট চেক কৰিব কেনেকৈ চাব এই ভিডিঅটোত আপোনালোকক ধুনীয়া কৰি দেখুৱাই দিম আমাৰ যেহেতু নোটিছ ৰিলিজ হৈছিল যে 10:30টাৰ পৰা আপোনালোকে ৰিজাল্ট চাব পাৰিব এই ৰিজাল্ট কি কি ৱেবছাইটত চাব পাৰিব এই নোটিছত দিয়া হৈছিল আৰু মই লাইভ দেখুৱাই দিম আপোনালোকে কেনেকৈ এই ৰিজাল্ট চাব পাৰিব ৰিজাল্ট চোৱাৰ বাবে প্ৰথমতে আপোনালোকে যিকেইটা ৱেবছাইট দিয়া আছিল সেই ৱেবছাইটবিলাকত যাব আৰু ৱেবছাইটত যোৱাৰ পিছত আপোনালোকে মই দেখুৱাই দিছোঁ কেনেকৈ আপোনালোকে ৰিজাল্ট চেক কৰিব পাৰিব এনেকুৱা এটা ইণ্টাৰফেচ আহিব ইণ্টাৰফেচত প্ৰথম যিটো আহিব এইটো চেণ্টাৰ নাম্বাৰটো আপোনালোকে বহাব ৰোল তাৰপিছত যিটো নাম্বাৰ আছিল সেই নাম্বাৰটো ইয়াতে বহাব নাম্বাৰটো বহোৱাৰ পিছত এটা কেপচা কোড আহিব কেপচা কোডটো বহাই দিয়াৰ লগে লগে গেট ৰিজাল্টত মাৰি দিয়াৰ লগে লগে আপোনালোকে ৰিজাল্ট পাই যাব গতিকে এনেকৈ আপোনালোকে ৰিজাল্ট চাওক ৰিজাল্ট ডাউনলোড কৰক এইখিনি আজিৰ ভিডিঅ'ত ভাল লাগিলে সকলোকে চোৱাৰ কাৰণে সুবিধা কৰি দিব শ্বেয়াৰ কৰি দিব থেংক ইউ।